বৰষুণৰ পৃথিৱীখন এখন বৰষুণৰ পৃথিৱী। তুমি য'ত থাকা সেইখন মোৰ পৃথিৱী, মই য'ত থাকোঁ সেইখন তোমাৰ পৃথিৱী। জ্ঞানপীঠ বঁটা প্ৰাপক কবি নীলমণি ফুকন। কবি ফুকনৰ উপজা দিনত নিউজ এইটিনৰ শ্ৰদ্ধাঞ্জলি। পাঁচটা মৃতদেহক কোনো সন্মান নিদিয়াকৈ দুখন চিতাত টায়াৰ জ্বলাই পেলাই পুৰা দৃশ্যটো যিকোনো সংবেদনশীল অসমীয়াৰ কাৰণে কিমান হৃদয় বিদাৰক। এই বাতৰি কাকতত সেইখন আলোচিত দেখি নীলমণি ফুকন চাই পেলাই কেৱা আৰতি শুব পৰা নাছিল। আজি চাম কবি দুই একক বাদ দি আৰু সেই ধ্যান বা ধাৰণা চেতনা নাই। নীলমণি ফুকনৰ বিলিকা লগ পাই মোৰ এনেকুৱা লাগে যে নীলমণি ফুকনত কিয় কবি জানানে, যে তেওঁলোকৰ মাজে ঈশ্বৰে কথা কয়। 10 ছেপ্টেম্বৰৰ দিনৰ 11:30 বজাত